নমস্কাৰ আৰম্ভ কৰিছে দুটা সংবাদ ষ্টুডিঅত মই অস্মিতা গহপুৰত ৱাই বি ৱাই কাণ্ডৰ মূল ৰৱঞ চকক আটক বৰ্তমানলৈ তিনিজন লোকক আটক কৰিছে গহপুৰ আৰক্ষীয়ে ধৃত শিক্ষক মিথিংগা নাৰ্জাৰী আৰু অনিৰাম বসুমতাৰী গহপুৰত ৱাই বি ৱাইৰ জৰিয়তে লুটিছিল লাখ লাখ টকা ভুৱা ট্ৰেডিং এপ ৱাই বি ৱাইৰ জৰিয়তে ৰাজ্যৰ ভিন্ন প্ৰান্ত চলাইছিল লুণ্ঠন ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডৰ তদন্তৰ বাবে ইডি আৰু আয়কৰ বিভাগলৈ চিঠি লিখিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰয়োজনত চি বি আইকো হস্তান্তৰ কৰা হ'ব তদন্তৰ দায়িত্ব ঘটনাত জড়িত সকলো অভিযুক্ত গ্ৰেপ্তাৰ কৰা হ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰীৰ ট্ৰেডিং প্ৰবঞ্চক স্বপ্ন নীলৰ বিৰুদ্ধে মুখ খোলা আশ্ৰাফুল হকক এবাৰ ইউটিউবাৰ ভাবুকি ইউটিউবাৰ ভাস্কৰ দত্তই ফোনযোগে ভাবুকি প্ৰদানৰ অভিযোগ পূৰ্বে ভাস্কৰ দত্তৰ টকাৰ বিনিময়ত স্বপ্ন নীলৰ হৈ প্ৰচাৰ চলোৱাৰ অভিযোগ তুলিছিল আশ্ৰাফুলে ৰহাৰ ডিমত কিশোৰী ছাত্ৰীক ধৰ্ষণ বৃদ্ধ শিক্ষকৰ উপেন দাস নামৰ শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ চাকৰিৰ পৰা অৱসৰৰ বাবে মাত্ৰ চাৰিমাহ থকা শিক্ষকৰ জঘন্যকাণ্ড নিৰ্জন পথাৰত লম্পট বৃদ্ধজনে সংঘটিত কৰিছে ঘটনা শিক্ষকজনক কৰাক্ত কৰি আৰক্ষীক চমজাই দিয়া ৰাইজে আসাম ডিৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যনত নকল কৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব প্ৰাৰ্থীসকল নকল সন্দৰ্ভত বিধানসভাত ইতিমধ্যে অনা হৈছে বিশেষ আইন ফেচবুক যোগে মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰীক্ষাৰ সময়ত চৰকাৰে মুকলি কৰিব হেল্পলাইন নম্বৰ এ ডি আৰ ই স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত কৰাৰ বাবে তৎপৰ চৰকাৰ এ ডি আৰ ই সন্দৰ্ভত জিলা আয়ুক্তসকলৰ সৈতে আজি মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত সকলো বিষয় পুংখানুপুংখভাৱে আলোচনা কৰিব মুখ্যমন্ত্ৰীয়ে 15 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব এ ডি আৰ ইৰ প্ৰথমটো পৰীক্ষা চেৰাপুঞ্জী ভ্ৰমণলৈ গৈ মেঘালয় আৰক্ষীৰ হাৰাশাস্তিৰ সন্মুখীন হ'ল অসমৰ পৰ্যটকৰ এটা দল মেঘালয় আৰক্ষীৰ মমতালীৰ বাবে উৰে নিশা গাড়ীতে বহি থানা চৌহদত কটাবলগীয়া হ'ল অসমৰ পৰ্যটকৰ দলটোৱে 6 ছেপ্টেম্বৰত চেৰাপুঞ্জীৰ ভ্ৰমণলৈ গৈছিল বোকাখাটৰ ৰজাবাৰীৰ এটা 41-জনীয়া পৰ্যটকৰ দল 1 অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব পৰ্যটন ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাৰ 2014-25 পৰ্যটন বৰ্ষৰ শুভাৰম্ভৰ বাবে যুদ্ধকালীন প্ৰস্তুতিত ব্যস্ত ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আগন্তুক পৰ্যটন বৰ্ষত পৰ্যটকৰ নিৰাপত্তাৰ দিশটোত বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে কহৰা আৰু বাগৰি বনাঞ্চলত পৰ্যটকৰ বাবে আশ্চৰ্যজনক সমল সন্নিৱিষ্ট হ'ব আগন্তুক পৰ্যটন বৰ্ষত আনহাতে চাইক্লিং ট্ৰেকিং আৰু ৱাটছিং চাৰ্কিটৰ সংযোজনেৰে পৰ্যটকৰ বাবে আকৰ্ষণীয় কৰা হৈছে বুঢ়াপাহাৰ বনাঞ্চলত লক্ষ্ণৌত হঠাতে ট্ৰাঞ্চপৰ্টৰ দৰে খহি পৰিল অট্টালিকা মৃত্যুৰ ঘটনাক সম্বোধিছে কমেও 8 জনকৈ লোকে আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে 28 জনক নিমিষতে ধ্বংসস্তূপত পৰিণত হৈছে হৰমিলাপ নামৰ অট্টালিকাটো ঔষধ ব্যৱসায়ৰ গুদাম হিচাপে ব্যৱহাৰ কৰা হৈছিল অট্টালিকাটো শনিবাৰে বিয়লি 5 বজাত এই ঘটনা ধ্বংসস্তূপস্থলীত ঘণ্টাৰ পিছত ঘণ্টা ধৰি NDRF SDRFএ অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান এতিয়াও ধ্বংসস্তূপস্থলীত আৰু বহু লোক আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে নৱকাৰ সৰুপথাৰ যমুনামুখৰ বিধ্বংসী ধুমুহাত ঘৰৰ ওপৰত গছ বাগৰি আহত কেইবাজনো লোক সৰুপথাৰৰ মীৰা সতনামীৰ ঘৰৰ ওপৰত বাগৰি পৰে গছ পৰি আহত হৈছে ধনা সতনামী আৰু মইনাৰাম সতনামী ভয়ংকৰ ঘটনাত কথম বিপ্ৰাণৰ ক্ষয়তি শিশুৰ বন্যজন্তুৰ বিচৰণত ভয় শংকাত কাম কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ সমান্তৰালকৈ বনৰীয়া মহে বিচৰণ কৰি আছে নগা পথাৰ এলেকাত বাঘৰ লগতে কলিয়াবৰৰ জনাঞ্চলত মুক্ত বিচৰণ কৰিছে দুটাকৈ বনৰীয়া মহে 98 সংখ্যক উপজাত দিনত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক স্মৰণ কলাক্ষেত্ৰত সুধাকণ্ঠলৈ শ্ৰদ্ধাঞ্জলি নিবেদনৰ বাবে অনুষ্ঠিত হৈছে সমন্বয় দিৱস ভূপেন হাজৰিকা ন্যাসৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচীৰে এই দিৱসৰ আয়োজন কৰা হয় মহানগৰী জালুকবাৰীস্থিত সুধাকণ্ঠৰ সমাধি ক্ষেত্ৰতো ভূপেন দালৈ শ্ৰদ্ধাঞ্জলি সমাধি ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ সৃষ্টিৰাজিৰ আলোকপাত কৰিবলৈ সমাধি ক্ষেত্ৰত উপস্থিত হ'ল ভিন্ন প্ৰান্তৰ শুভাকাংক্ষীসকল মঙ্গলৰ সুধাকণ্ঠ ভূপেন দাস স্মৰণ ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি দৰঙৰ উদ্যোগত দিনযোৰা কাৰ্যসূচীৰে সুধাকণ্ঠৰ 98 সংখ্যক জয়ন্তী উদযাপন প্ৰথম কাৰ্যসূচী হিচাপে প্ৰভাত ফেৰীৰ আয়োজন কৰা হয় ডক্টৰ ভূপেন হাজৰিকাৰ উদ্যানৰ পৰা আৰম্ভ কৰা হয় প্ৰভাত ফেৰী উপজাতি দিনত শিৱসাগৰত ভূপেন দাস স্মৰণ শিৱসাগৰ জৰিকা পাৰৰ নিবাসী সুধাকণ্ঠৰ অনুৰাগী শিল্পী প্ৰবীণ মেছে পুৱাই ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে গীত পৰিৱেশনেৰে সুধাকণ্ঠক স্মৰণ কৰে বৰপেটা ৰোডত শিল বালি মাফিয়াৰ দুৰাত্মৰ ৰাজহ ফাঁকিৰে মাফিয়াই অবৈধভাৱে খনন অব্যাহত ৰাখিছে বিকি নৈত বৰপেটা ৰোড বন বিভাগৰ অভিযানকাৰী দলে জব্দ কৰিছে চালনবিহীন 3খনকৈ শিল বালি ভৰ্তি ডাম্পাৰ ৱাকফ সম্পত্তি বিধেয়ক সন্দৰ্ভত প্ৰতিক্ৰিয়া বদৰুদ্দিন আজমলৰ চৰকাৰে লোকসভাত ৱাকফ সংশোধনী বিধেয়ক উত্থাপন কৰিছিল যদিও বিৰোধীৰ তীব্ৰ বিৰোধিতাৰ বাবে গৃহীত কৰিব পৰা নাই বুলি মন্তব্য আজমলৰ
Rastia Poja Luzoli said Gulakator Satri, Guar Melangon, Onusito Horba Party of Modeling Potuzugita, Kitaborzan Koribola Kakamuse Gulakator, Usa, Gorongar, Nitya Gon, Kola Hoskiti, Vitaskent or Sogoraki Saposat. Zokarabonata Kizala Dudor Hosur, Buzon Porimana, Hun Rupor Alongar, Hohato, Gopak Surtu, Hun Rupor Alongar, Surikori, Bohira Jolapora and Kurute, Garoki, Mahini Zalot Purse, Gopak Surtu, Koliabor, Bamuni Potarot, Ekotana Hong Kitabusan. Hailakandi Katakhal bypass of Pukabha Drukotana, Alto Ion Bahana Mukamki Hong Kong, Nihoto Sarijon, Nihoto Bosro Gupal Das, Terence Street Gupa Das, Romendra Narayan Das, Aru Garisalok Uzi Das, Bodorpur Railway Colony, Bakindasil Nihotolo Hakon. Mizoram Motrai Dui Kutitokar Heroin Jobda, Pithak Duta Obhijanot Jobda Buzon Poriman or Heroin, Senior Arokir Hohozugot Drugs Biruddhe Obhijan Cholaisil Assam Rifles. Ghotonat Greptar Hoise Pasta Korporakari. Bukakhetor Horo Hom Kus Rajbongshi Sonmiloni Dukhontiya Dhorna Karjosuchi, Kus Rajbongshi Janagosthik, Kikre Janajatikoronor Logote, Kebatao Dabire Bukakhetor Dipolu Rodot Dhorna Karjosuchi Rupayon Kora Hoy. Gohpur Jilar Dhupdhorat Bikhal Protibadi Somodol, Dhupdhora Hekera Gor Kapani Poth Meramotir Dabit Aru Smart Meterer Biruddhe Bibhinno Dol Songothon Aru Khokholuke Khaibosto Korile Tibra Protibad. Moralon Khomipor Bamunbari Sotakoi Jatiyo Janagosthiyo Songothonor Udyogor Kilonjiar Ostitto Rakhar Smart Meter Bondho Korar Dabit Gonabikkho. Lengeri Bamunbari Onsolor Khokolu Byabohar Protisthanor Nam Phalokok Homuk Okhomiya Bhakat Lithar Dabit Khaibosto Korile Protibad. Silchar Uttor Krishnapur Aulia Bazarat Juba Congressor Netritor Riser Poth Avorodh Krishnapur Aulia Bazar Poth Meramotir Dabit Ulai Ahise Kha Kha Protibadkari Sanyo Bidhayakor Biruddhe Ki Bujarile Protibadkari Khokole Gonesh Chotuthi Upolokhe Mohanogor Phataki Lambari GMC New Colony Aji Sondhiya Uliwa Hoise 40 Kot Sotar Husa Gonesh Protima Uttor Purbanchalor Bhitorot Brihottom Gonesor Ei Protima Sabolai Puja Archana Koribole Bhir Korise Niyo Gonol Saini Zuki Procreat, Buaki Kokor Abedon, Paz Hazar, Hatfakanobus and Hikapiti Kokor Noti, Punor, Purkakuribo, Kikakon Salokaloe. Humara Kanapra, Niomia Kikok is a Penizuki, Pradangra Husil, Tizar Noko, Saponograki, Tikapiti Kikok. Nisamuki Kendra, Notilo Bolo, Ayuto Kajalo, Nine, Nodal Bihoya, Pokakon SOP, Jarikor, Bisotti, Ayuto Kajalo, Notizoma Dibolo, Bimuk, Nisamuki Kendra, Kotipot Kot, Velasorka, Pokakone, Bisorad Horne, Notizoma Dibonuari, Nisamuki Kendra. আমাৰ হাতৰ পাগলাহাট আৰু খিসকিৰ বৰ বালাৰ সৰত মিটনে উঠাৰকলে সানচলিয় গংগাধৰ নদীৰ মাজৰ বালিসৰ লাগি থকা অৱস্থাৰ মিটনেটো প্ৰত্যক্ষ কৰিছিল ৰাইজে আৰুকে উঠাৰ কৰে মিটন উজন ৰূপহিয়াটৰ ভকত গাঁৱ মিটনে উঠাৰ মিটনেটো পথৰ দাঁতিত পৰি থকা অৱস্থাত পথাসৰে প্ৰত্যক্ষ কৰি আৰুকে খবৰ দিয়ে ঘটনাস্থলী ৰূপহিহাট আৰুকে উপস্থিত হৈ মিটনেটো উঠাৰ কৰিছে নিউজ 18 পোহৰে অনা ৰাজ্য চলি থকা মেট্ৰিক পৰীক্ষাৰ দিল্লীৰ সার্টিফিকেটৰ বেহাৰ ওপৰত তদন্ত আৰম্ভ কৰিছে চৰকাৰে সমগ্র বিষয়টো শিক্ষা বিভাগৰ দৃষ্টিগোচৰ হোৱাত এই সন্দৰ্ভত সমগ্র ঘটনাৰ ওপৰত তদন্ত কৰি বিহিত ব্যৱস্থা লবলৈ আৰু সেই নিৰ্দেশ শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ গহপুৰ হেলেমৰ কুৰুৱা বছৰ সঞ্চালকৰ হত্যাকাণ্ড নিজ জোঁৱাইকে হত্যা কৰিলে শহুৰেকক হত্যা কৰি বাৰী চুকত পেলাই থৈ গল প্লাষ্টিকৰ বস্তাৰে ঢাকি থোৱা হৈছিল মৃতদেহটো আৰু কেউছৰ আত্মসমৰ্পণ হত্যাকাৰী বগীৰাম কাৰ্কিৰ Raja Bohuki Kardi Hatas, Delhi State Open School or Metric or Bua Proman Potro, Sebar Pra HSLC Porikat, Unutino Bohu Satro Satre, Raja Bivino Hikanusan, Delhi Bua Proman Potre, Sotra Mathematical Porisan Amputi. Mohanover Simoto Hongkori Kolaketron of Homaruki, Dugot, Potombarabe, Rajik, Nagori Committee Alusana Sokro, Mukamati Repositit Alusana Sokro, Raja Tuniko Hatkon, Tanar, Pakato, Bifarakote Aroki, Tanar Dinoso, Nagori Committee Homer, Potin in here Alusana Sokro. দুর্নীতি গ্রস্ত আরক্ষীক চিনাক্ত করবলৈ নাগরিক সমিতি আহ্বান আরক্ষী সঞ্চালক প্রধান ডিপি সিংৰ একাংশ বিষয়া নাগরিক সমিতিৰ লগ হৈ দুর্নীতি সংঘটিত কৰিছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ডিজিপি গৰাকীৰ শিৱসাগৰ গৰিহাগত বিদ্যুৎ পিছ হৈ এজনৰ মৃত্যু মিটাৰ লোকজন বিৰেণ শইকীয়া পথাৰত গৰু এৰালিবলৈ যাওঁতে নিছে কম উচ্চতা থকা বিদ্যুতৰ উন্মুক্ত তাঁৰ লাগি মৃত্যু হ'ল লোকজনৰ মৰিয়নীৰ বন্য হস্ৰ আক্ৰমণত এজন লোকৰ মৃত্যু ডকলিয়ঙিয়া কলিয়া পানীৰ চাহ বাগিচাত পোৱা এই ঘটনা সংঘটিত হৈছে মৃত ব্যক্তিজনৰ নাম গণমুণ্ডা অসমৰ অঞ্চল কিমানৰ ভালুকপুঙৰ প্ৰশাসনৰ উচ্চেদ অভিযান ভালুকপুং বজাৰৰ সমীপৰে বৈ যোৱা নৈৰ কাষত একাংশ লোকে সাজিছিল ঘৰ প্ৰশাসনৰ অনুমতি অবিহনে ধুমুহলীয়া অট্টালিকা বনাই চলাই আছিল ব্যৱসায় কলেবৰ নেবাহত গৰুচৰ সন্ত্ৰাস গোপালক প্ৰবীণ শইকীয়াৰ গোহালি উদং কৰিলে সুৰে গোপালনেৰে স্বাৱলম্বী হোৱা প্ৰবীণ শইকীয়া কলিয়াবৰলৈ আহি উৎসাহিত কৰিছিল মুখ্যমন্ত্ৰী চাৰি শিক্ষা বিষয় অবিহনে চলি আছে বাক্সাৰ শিক্ষা বিভাগ বিগত এবছৰ বিটিচিৰ শিক্ষা বিভাগে নিযুক্তি দিয়া নাই এগৰাকী স্থায়ী বিষয়া অতিৰিক্ত জিলা আয়ুক্তক দায়িত্ব দিয়ে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষ স্থানীয় লোকৰ লগতে কলিয়াবৰত বাঘে নিদ্ৰা হৰিছে বন বিভাগৰ এইবাৰ সোণাৰী গাঁৱত বন বিভাগে স্থাপন কৰিছে পিঞ্জৰা
তেজপুর কলেজিয়েট হাইস্কুল চুরিকাণ্ড চুরে লুটিলে বিদ্যালয়খনৰ সিসিটিভির মনিটর টেবলেট আদি ইলেকট্রনিক সামগ্রী সিসিটিভি সংলগ্ন তার কাটি থৈ যায় চুরে চুরে ভাঙি ধ্বংস করলে কেবাটাও সিসিটিভি ক্যামেরা ডিমরিয়া মহাবিদ্যালয়ৰ বিশেষ স্বীকৃতি ডিমরিয়া কলেজে লাভ করেছে ছাত্র শাসিত মহাবিদ্যালয়ের মর্যাদা বিশ্ববিদ্যালয় অনুদান আয়োগে আগবঢ়ালে এই স্বীকৃতি মুজাত রাইজর ওখ তিনি ড্রাগস আসক্ত যুবক কালীনগর অঞ্চলত রাইজে খেদি খেদি করাক্ত করে শামসুল ইসলাম নামৰ যুবকজনক টুমপ্রেং রোডত রাইজে করাক্ত করেছে আন দুই যুবকক ভিতর অনুপ ঘোষ আর রিঙ্কু রবিদাস দেরগাঁত বাস যাত্রীর উদ্ধার বুজন পরিমাণের ড্রাগস কার্বি আংলংর বাসত উঠিছে যুবকজন আর কেবাছন জব্দ করার গ্রেপ্তার করেছে ড্রাগস সরবরাহকারী দুধনৈর রাজ্যে সংরক্ষণ করা বনাঞ্চল কাটি তহিলং করেছে দুর্বৃত্তয় দুধনৈর উপর কৰকখী গাঁৱৰ বনাঞ্চলত দুর্বৃত্তয় কাটি লৈ গৈছে প্রায় 70 জোপা মূল্যবান শাল গছ নাহৰগুটিৰ সরকারি বেসরকারি ঠিকাদারী প্রতিষ্ঠানত সন্দেহজনক শ্রমিকৰ সংস্থাপন বন্ধৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্রতিবাদ নাহৰগুটিয়া নগৰত তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰি প্ৰবল প্ৰতিবাদ সংগঠনটোৱে সাব্যস্ত কৰে সময় হলে বিৰতি দয়াল দাস পানিকা স নিউজৰ আঁচনিৰ আবেদন প্ৰক্ৰিয়া হঠাতে বন্ধ কৰাত বিমূৰত পৰিছে চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকল অসম চৰকাৰৰ অধীনস্থ চাহ বা জনজাতি আদিবাসী কল্যাণ বিভাগৰ টুকলগী কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছা চাহ জনগোষ্ঠী আদিবাসী নিবনুৱা যুৱক যুৱতীসকলক ছয় নিয়োজনৰ বাবে চাহ জনজাতি আদিবাসী কল্যাণ বিভাগৰ তৰফৰ পৰা অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে বিচাৰিছিল আবেদন কিন্তু নিৰ্ধাৰিত তাৰিখৰ পূৰ্বে বন্ধ হ'ল আবেদন প্ৰক্ৰিয়া মিয়েংপাটকাই ৰাষ্ট্ৰীয় উদ্যানত বন্যহাঁচীৰ কৰুণ মৃত্যু চোৰাং চিকাৰীৰ গুলি লাগি আঘাতপ্ৰাপ্ত হৈছিল হাতীজনীয়ে ছমাহ পূৰ্বে চোৰাং চিকাৰীৰ কবলত পৰিছিল অসহায় হাতীজনী খাদ্যৰ উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু হয় হাতীজনীৰ অইলৰ 23 নং খাদৰ সমীপতে মৃত্যু হাতীজনী চৰকাৰ বঞ্চনাৰ বিৰুদ্ধে সৰব সদৌ অসম কোচ ৰাজমুখী সন্মিলনী তামোলপুৰ জিলাৰ চিলাৰায় ভৱনত সংবাদমেল পাতি কোচ ৰাজমুখীসকলক শীঘ্ৰেই জনজাতিকৰণৰ দাবী তুলিছে সংগঠনটোৱে বি টি আৰত বসবাস কৰা কোচ ৰাজমুখী লোকৰ ভূমিৰ লগতে সকলো সাংবিধানিক অধিকাৰ নিশ্চিত কৰাৰ দাবী সন্মিলনী স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহেৰে গোলাঘাট বাই পইণ্ট মাতা পইণ্টত আম আদমি পাৰ্টীৰ উত্তাল প্ৰতিবাদ আম আদমি পাৰ্টী গোলাঘাট জিলা সমিতিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ ৰহা স্মাৰ্ট মিটাৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ এ জি ৱাই চি পিৰ ৰহা আঞ্চলিক কমিটীয়ে শনিবাৰে ৰহা চহৰত উলিয়াই এক প্ৰতিবাদী সমদল মুছলপথ সদৌ অসম কোচ ৰাজমুখী সন্মিলনীৰ প্ৰতিবাদ কোচ ৰাজমুখী জনগোষ্ঠী শীঘ্ৰে জনজাতিকৰণৰ লগতে কেইবাটাও দাবীৰে বাক্সা জিলাৰ মুছলপুৰৰ দুৰ্গা মন্দিৰ চৌহদত বাক্সা জিলা কোচ ৰাজমুখী সন্মিলনীয়ে দুঘণ্টা ৰূপায়ণ কৰা ধৰ্ণা কাৰ্যসূচী ৰঙীয়া মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ সন্মুখত সদৌ অসম কোচ ৰাজমুখী সন্মিলনীৰ ধৰ্ণা চৰকাৰ বিৰোধী শ্লোগানেৰে 2 শতাধিক লোকৰ উত্তৰাৰ প্ৰতিবাদ মংগলত কোচ ৰাজমুখী সন্মিলনৰ ধৰ্ণা কাৰ্যসূচী জনগোষ্ঠীটোৰ দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণৰ বাবে মংগলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ স্মাৰ্ট মিটাৰক লৈ ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত থকাৰ সময়তে গোলাঘাটৰ কাকডুঙা পহুচৰাৰ এজন লোক অতিষ্ঠ হৈ ভাঙিলে স্মাৰ্ট মিটাৰ টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত অসম জিয়ৰী অলংকৃতা বৰাৰ ছবি কানাডাৰ টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত হৈছে তৰা এণ্ড আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নিৰ্মিত পূৰ্ণদৈৰ্ঘ্যৰ ছবিখন তিনিচুকীয়াৰ মানৱ কল্যাণ ভৱনত জনজাতীয় জনজীৱন মিছন আঁচনি সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ পৰ্যালোচনা বৈঠক বৈঠকত চাহ বাগিচাৰ পৰিচালনা অনাময় আঁচনি সন্দৰ্ভতো বিতংকৈ আলোচনা কৰা হয় মহানগৰীৰ ৰাজপথত সুৰা পাই চালকৰ সন্ত্ৰাস দ্বিতীয়বাৰৰ বাবে আৰক্ষীৰ চকুত ধৰা পৰিল সুৰা পাৰি চালকজন পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ ৰাজ্যখনৰ একাধিক স্থানত সংঘটিত হৈছে বিক্ষিপ্ত ঘটনা জিৰি বামত নিশা প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনাৰ ফলত নিৰ্ধাৰিত অৱস্থাতে এজন লোকৰ মৃত্যু ঘটিছে ইম্ফলৰ মৈৰাঙতো আন এজন লোকৰ কুকি উগ্ৰপথে নিক্ষেপ কৰা ৰকেটত মৃত্যু হোৱাৰ পিছতে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে একাংশ লোকে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ মণিপুৰৰ চি আৰ পি এফে উগ্ৰপন্থীৰ বিৰুদ্ধে ব্যৱহাৰ কৰিব দ্ৰোণম শেহতীয়াকৈ মণিপুৰৰ মুখ্যমন্ত্ৰীৰ বাসভৱনৰ সমীপত দ্ৰোণ আক্ৰমণ সংঘটিত কৰিছিল কুকি উগ্ৰপন্থীয়ে ইতিমধ্যে মণিপুৰলৈ অনা হৈছে দ্ৰোণম 1 ছেপ্টেম্বৰত মণিপুৰৰ কোটৰুকত সন্দেহযুক্ত কুকি উগ্ৰপন্থীয়ে চলোৱা দ্ৰোণ আক্ৰমণৰ ফলত 2 জন লোক নিহত হোৱাৰ লগতে 9 জন আহত হৈছিল ত্ৰিপুৰাৰ ধৰ্মনগৰত আটক 4 বাংলাদেশী নাগৰিক 4জনে অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত ধৰ্মনগৰৰ এল আই চিৰ কাৰ্যালয়ৰ সন্মুখত আৰক্ষীয়ে আটক কৰিছে বাংলাদেশী ক্ৰীড়া জগতৰ পৰা ৰাজনীতিলৈ প্ৰত্যাৱৰ্তন কৰা মল্লযুঁজ আৰু বিনেশ ফোগাটে নিৰ্বাচন খেলিব হাৰিয়ানাৰ পৰা জুলানা বিধানসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী হ'ব বিনেশ ফোগাট ভাৰতীয় মল্লযুঁজ আৰু সন্থাৰ বিতৰ্কিত সভাপতি তথা বিজেপি নেতা বীৰভূষণ সিঙৰ বিৰুদ্ধে চলি থকা যৌন নিৰ্যাতনৰ গোচৰৰ কথা উল্লেখ কৰি কয় যে খেলুৱৈসকলৰ চকুপানী কংগ্ৰেছ দলেহে বুজি পাইছিল
ডিব্ৰুগড় মিনি সচিবালয় স্থাপন সন্দৰ্ভত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া সাংসদগৰাকীয়ে অসমৰ ধুবুৰী ডিব্ৰুগড় আৰু শিলচৰৰ স্থায়ীভাৱে হাইকোৰ্টৰ শাখা স্থাপনৰ পৰামৰ্শ প্ৰদান কৰে মুখ্যমন্ত্ৰী চামগুৰি উপ নিৰ্বাচনত পুত্ৰৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত প্ৰতিক্ৰিয়া ৰকিবুল হুছেইনৰ ক্ৰিকেটৰ ল'ৰা যদি ক্ৰিকেটাৰ হ'ব পাৰে তেন্তে ৰাজনৈতিক নেতাৰ ল'ৰা কিয় ৰাজনৈতিক হ'ব নোৱাৰিব বুলি মন্তব্য সাংসদজনৰ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন সন্দৰ্ভত বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব কংগ্ৰেছ ৰাজনৈতিক হেঁচা চৰকাৰে প্ৰতিবেদন পেলাই থোৱাৰ অভিযোগ কংগ্ৰেছৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বিচাৰে কংগ্ৰেছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে 2013 চনৰ 9 ডিচেম্বৰৰ পদক্ষেপ লৈছিল বুলি দাবী কৰিছে কংগ্ৰেছে ট্ৰেডিং ৰৱঞ চকক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ ৰাজ্য চৰকাৰে এইবাৰ কিয় ইডি নলগায় বুলি প্ৰশ্ন উঠিলে সুধিলে সাংসদগৰাকীয়ে বিটিআৰত আৰম্ভ ইউ পি পি এল বি পি এফৰ একত্ৰীকৰণ প্ৰক্ৰিয়া বড়ো জাতিৰ স্বাৰ্থত একলগ হ'ব বিচাৰিছে দুয়োটা আঞ্চলিক দল ইউ পি পি এলৰে মিত্ৰতাত সেউজ সংকেত দিছে বি পি এফে অৱশ্যে একত্ৰীকৰণ প্ৰক্ৰিয়া সন্দৰ্ভত এতিয়াও মুখ খোলা নাই ইউ পি পি এলে বাক্সাৰ বাগানপাৰা পৰিষদীয় সমষ্টিৰ সোৱণখাটাত ইউ পি পি এল দলৰ বৃহৎ যোগদান কাৰ্যসূচী প্ৰায় 2 শতাধিক বিভিন্ন দলৰ নেতাকৰ্মীয়ে যোগদান কৰিছে প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এল দলত শাৰীৰিক প্ৰতিবন্ধকতা নেওচি পেৰিছ পেৰা অলিম্পিকত জীৱনৰ জয়গান গাইছে এদল ভাৰতীয় এইসকলৰ মাজত আছে উত্তৰ পূবৰ প্ৰথমগৰাকী পেৰা অলিম্পিকত পদক জয়ী নাগালেণ্ডৰ হুকাটুজে চিমা এইবাৰ পেৰা অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ উপৰিও 2022 চনৰ এছিয়ান পেৰা অলিম্পিকত ব্ৰঞ্জৰ পদক আৰু 2022 চনত মৰক্কো গ্ৰেণ্ড প্ৰিত ৰূপৰ পদক লাভ কৰিছিল চিমাই চিমাৰ ব্ৰঞ্জৰ পদকে পেৰা অলিম্পিকত ভাৰতৰ মুঠ পদকৰ সংখ্যা 27লৈ বৃদ্ধি কৰিছে 2002 চনৰ 14 অক্টোবৰত ভাৰতীয় সেনাবাহিনীৰ কাউণ্টাৰ ইনফিল্ট্ৰেশ্যন অপাৰেশ্যনৰ সময়ছোৱাত হোৱা মাইন বিস্ফোৰণত বাওঁ ভৰিখন হেৰুৱাই পেলাইছিল চিমাই গোৱালপাৰা লক্ষীপুৰত প্ৰতিযোগিতামূলক ফুটবল খেলৰ চূড়ান্ত খেলখনৰ শুভ উদ্বোধন কৰে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধিয়ে বালাচাৰী নৱ উন্নীত যুৱ সংঘৰ সৌজন্যত বালাচাৰী খেলপথাৰত এই ফুটবল খেল অনুষ্ঠিত হয় আছুৰ খানৰ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে দিছপুৰ থানাত গোচৰ ৰুজু এগৰাকী যুৱতীয়ে দাখিল কৰিছে এজাহাৰ ভাৰতীয় ন্যায় সংহিতাৰ ধাৰাত শংকৰজ্যোতিৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ ট্ৰেডিং প্ৰবঞ্চক বিশাল ফুকনক জেললৈ প্ৰেৰণ ডিব্ৰুগড় আৰক্ষীয়ে পুনৰ জিম্মা নিবিচাৰিলে বিশালক শনিবাৰে আৰক্ষী জিম্মাৰ ম্যাদ উকলিছিল বিশালক বিশালৰ সৈতে চুমিৰ সম্পৰ্ক সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষীৰ অভিযান চুমিৰ এজন বিশেষ বন্ধু কেইবাবাৰো থানালৈ মাতি সোধপোছ কৰিছে আৰক্ষীয়ে আৰক্ষী জিলাত বিশালে নকলে চুমিৰ কথা প্ৰিয় সংখ্যা 6 বুলি আৰক্ষীৰ আগত প্ৰকাশ কৰিছে বিশালে বিশালৰ বাহনৰ পঞ্জীয়নত 6 সংখ্যাটোক প্ৰাধান্য দিয়া হৈছে স্মাৰ্ট আৰক্ষীৰ লুকা ভাকু ৰীল অভিনেত্ৰী চুমিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো 6 দিনীয়া বিশাল কাণ্ডৰ ৰীল অভিনেত্ৰী চুমি বৰাৰ স্বামী তাৰ্কিক বৰাক গ্ৰেপ্তাৰত ব্যৰ্থ মহানগৰ আৰক্ষী ট্ৰেডিং কাণ্ডক লৈ পুনৰ স্পষ্টীকৰণ দীক্ষু শৰ্মাৰ কোনো বেআইনী কাম নকৰে বুলি মন্তব্য কৰিছে দীক্ষুৱে কাৰো পৰা উপহাৰ হিচাপে গাড়ী বা অন্যান্য সম্পত্তি লাভ কৰা নাই বুলি স্পষ্ট কৰে টিভিজনে ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত তিতাবৰ বৰখোলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অবিনাশ পাৰ্ধিয়া নামৰ এজন যুৱকক নিজ বাসগৃহত গুড লাক টিউটৰ চেণ্টাৰ প্ৰাইভেট লিমিটেড নামৰ এটা প্ৰতিষ্ঠান চলাইছিল যুৱকজনে ডিব্ৰুগড়ত অনলাইন ট্ৰেডিঙৰ নামত পুনৰ পোহৰলৈ আহিছে 500 কোটি টকীয়া কেলেংকাৰী বিগ বিগুল নামৰ প্ৰতিষ্ঠানৰ জৰিয়তে নাৰায়ণ পাল নামৰ লোকজনৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ স্বপ্নলীল দাসৰ সমৰ্থকৰ বিৰুদ্ধে গোচৰ হাতীগাঁও থানাত আশ্ৰাফুল হক নামৰ এজন লোকে দাখিল কৰিছে হাতীগাঁও থানাত গোচৰ ট্ৰেডিং কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য এছ আই টিয়ে তদন্ত কৰিব অনলাইন ট্ৰেডিং কেলেংকাৰীৰ অধিক ধনৰ লেনদেনৰ তদন্তত জড়িত থাকিব চি আই ডিৰ সৰু গোচৰৰ তদন্ত চম্ভালিব জিলা আৰক্ষীয়ে আধাৰ লাভ কৰাৰ প্ৰক্ৰিয়াটো অধিক কঠিন হ'ব আধাৰৰ বাবে পুংখানুপুংখভাৱে বিবেচনা কৰা হ'ব অসম চুক্তিলৈ মন্তব্য মুখ্যমন্ত্ৰীৰ অসম চৰকাৰৰ আওতাত পৰে কেইটামান অনুমোদনাৱলী দক্ষিণ কামৰূপৰ নগৰবেৰাৰ বিধ্বস্তৰ দলঙৰ ৰেলিং ভাঙি নৈত পৰিল কণমানি ছাত্ৰৰ দলঙতে ওলমি ৰ'ল ছাত্ৰজনৰ স্কুল বেগ লামডিঙৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ অপচেষ্টা লামডিঙৰ বি এল বি এছ ডি বি হিন্দী প্ৰাথমিক বিদ্যালয়ৰ সন্মুখত এই ঘটনা বাক্সাৰ যুৱতীক যৌন নিৰ্যাতন সেনা জোৱানৰ পাঠশালাৰ এখন হোটেলৰ বন্ধ কোঠাত আবদ্ধ কৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ শিৱসাগৰ আৰক্ষী জিম্মাৰ পৰা 2 চোৰৰ পলায়ন থানাত বহুৱাই ৰখাৰ সময়তে পলায়ন কৰিছে 2 চোৰে দুদিনৰ আৰক্ষীৰ জিম্মাত ধিংকাণ্ডৰ 2 ধৰ্ষণকাৰী অধিক তথ্যৰ বাবে নগাঁও আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে ধৰ্ষণকাৰী ফৰিদুল ইছলাম আৰু গোলাবুদ্দিনক আত্মসমৰ্পণ কৰিছিল ধিংকাণ্ডৰ 2 লম্পটে 2 লম্পটৰ ফাঁচীৰ দাবী ধিংবাসীৰ আত্মসমৰ্পণৰ পিছতে অভিযুক্ত গোলাবুদ্দিন আৰু ফৰিদুল ইছলামক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী কাছাৰ লক্ষীপুৰৰ লেডিচৰা বাগিচাত বিদ্যুৎ পৃষ্ঠ হৈ শ্ৰমিকৰ মৃত্যু মৃত শ্ৰমিকজন ৰামাশংকৰ কৈৰী বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাৰ বাবে মৃত্যু সাৱটিলৈ লোকজনে শ্ৰমিকজনৰ মৃত্যুৰ পিছতে শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ ৰাইজৰ সামৰিছোঁ দুটা সংবাদ নমস্কাৰ